ভিডিওটোৰ আৰম্ভণিতে আপোনালোকক এটা খুব ইম্পৰ্টেণ্ট কথা জনাব বিচাৰিছোঁ যে আত্মনিৰ্ভৰ অসম অভিযানত অনলাইন আবেদন কৰাৰ লাষ্ট ডেটটো যোৱাকালি আছিল যদিও এতিয়াও অৰ্থাৎ আজি 22 জানুৱাৰী 2024 তাৰিখেও বৰ্তমান সময়তো অনলাইন যিটো আবেদন আছে আবেদনটো কৰিব পৰা যিটো অপশ্যন আছে অপশ্যনটো এনেবল হৈ আছে। গতিকে যদিহে আপোনালোকে এতিয়ালৈকে অনলাইনটো কৰা নাই তেতিয়াহ'লে আপোনালোকে অনলাইনটো কৰি ল'ব পাৰে। ডেসক্রিপশন বক্সত মোৰ যিটো নাম্বাৰ আছে নাম্বাৰটো দি দিম। যদিহে আপোনালোকে কিবা কথা পাতিব বিচাৰে তেতিয়াহ'লে নিশ্চয় পাতিব পাৰিব। যি কি নহওক আজি গতিকে এইখিনি কথা আপোনালোকক জনাই আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। নমস্কাৰ, আপোনালোকে চাইছে ই-পাঠশালা ইউটিউব চেনেল। আজি এই যি ভিডিঅ' আছে এই ভিডিঅ'টোৰ যি বিষয় আছে সেই বিষয়টো হৈছে যে মুখ্যমন্ত্ৰীৰ যি আত্মনিৰ্ভৰ অসম অভিযান আছে অভিযানত কিমান এতিয়ালৈকে অনলাইন আবেদন হ'ল, লগতে কেনেকৈ এই যি পইচা আছে পইচাটো দিয়া হ'ব, এলিজিবিলিটি সকলোবিলাকৰ বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো খুব ইণ্টাৰেষ্টিং হ'ব গৈ আছে। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া আজি আমি মূল ভিডিঅ' আৰম্ভ কৰোঁ। এতিয়া চাওক অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন যে হৈ আছে তাৰ প্ৰুফটো মই প্ৰথমতে দি ল'ব বিচাৰিছোঁ আপোনালোকৰ আগত। ইয়াত চাব 1,03,435 ইয়াত আপোনালোকৰ দেখাই আছে। মই ইয়াত আপোনালোকৰ ৰিফ্ৰেছ যিটো বাটন আছে ৰিফ্ৰেছ বাটনত মই ইয়াত ক্লিক কৰিম। এতিয়া আপোনালোকে দেখিলে এইটো আপোনালোকৰ হৈ গ'ল 1,03,437, অৰ্থাৎ কোনোবা এগৰাকী আমাৰ বন্ধু বান্ধৱী ইয়াত এপ্লিকেশ্যন কৰিলে। আপোনালোকে যদি কৰা নাই তেতিয়াহ'লে কৰিব পাৰে। এতিয়া চাওক অফিচিয়েলি যিহেতুকে যোৱাকালি লাষ্ট ডেট গুচি গ'ল, গতিকে আমি ইয়াত টোটেল যি ফৰ্ম আছে এই টোটেল ফৰ্ম হৈছে আপোনালোকৰ 1,03,437, অৰ্থাৎ ইমানকেইখন অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন হৈছে। ইয়াত আপোনালোকৰ 1,00,000 আঁচনি আছে। এই আঁচনিত তেওঁলোকক কি দিয়া হ'ব, এই আঁচনিৰ সুবিধা তেওঁলোকক আগবঢ়োৱা হ'ব। এতিয়া হৈছে যে কেতিয়ালৈকে দিব পাৰে, চাওক ইয়াৰ ডকুমেণ্ট ভেৰিফিকেশ্যন নিশ্চয় হ'ব যিহেতুকে আপোনালোকে অনলাইন ছাবমিট কৰিছে। এইবিলাকৰ হয়তো ফিজিকেল আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব। ফিজিকেল ভেৰিফিকেশ্যন হোৱাৰ পিছত কি হয়, এলিজিবল হয়। আপোনালোকক যদি এলিজিবল হিচাপে ফাউণ্ড কৰে তেতিয়া এই যি আঁচনি আছে এই আঁচনিৰ লাভালাভ আপোনালোকে পাব পাৰে। এতিয়া ইয়াত চাওক এলিজিবল বুলি যিটো কথা কোৱা হৈছে ইয়াত আপোনালোকে নাভাবিব অকল প্ৰজেক্ট ৰিপৰ্ট বিজনেছ প্লেনেই চাব। আপোনালোকৰ যিসমূহ ডকুমেণ্ট ছাবমিট কৰিছিলে সেই ডকুমেণ্টসমূহো নিশ্চয় ভেৰিফাই কৰা হ'ব, সেই ডকুমেণ্টছসমূহো নিশ্চয় চেক কৰা হ'ব। অৰ্থাৎ সকলোবিলাক ডকুমেণ্ট চোৱাৰ পিছত যদিহে আপোনালোক এলিজিবল হয়, সকলোবিলাক যদি ঠিক থাকে পায়, তেতিয়াহ'লে আপোনালোকক কি কৰা হ'ব, SMS বা ইমেইলৰ জৰিয়তে আপোনালোকৰ নামটো যে ছিলেকশ্যন কৰা হৈছে সেইটো জনাই দিয়া হ'ব। গতিকে এতিয়া আহিব বিচাৰিছোঁ যে এই যি অনুদান আছে এই অনুদান কেতিয়ালৈকে আপোনালোকক দিয়া হ'ব বা কেতিয়ালৈকে পাব পাৰে। এতিয়া চাওক যিহেতুকে যোৱাকালি ইয়াৰ লাষ্ট ডেট আছিলে, গতিকে মই ভাবোঁ জানুৱাৰীৰ এই সময়খিনি বা ফেব্ৰুৱাৰীৰ প্ৰথম উইকমানতে আপোনালোকৰ ফিজিকেল ভেৰিফিকেশ্যনৰ কাৰণে আপোনালোকৰ তাত মেছেজ আহিব পাৰে বা কিবা আপডেট আহিব যে কেনেকৈ আপোনালোকৰ এই ডকুমেণ্টছসমূহ আছে এইটো ভেৰিফাই কৰা হ'ব। চ' এই যি ডকুমেণ্টছ আছে ডকুমেণ্টছসমূহ নিশ্চয় ভেৰিফাই কৰা হ'ব, ভেৰিফাই নকৰা কৰি দিয়াৰ হয়তো অহাটো কম আছে। যি কি নহওক যেনেকুৱা আপডেট আহিব তেনেকুৱা নিশ্চয় আপোনালোকক জনোৱা হ'ব। গতিকে তাৰ বাবে গতিকে আত্মনিৰ্ভৰ অসম অভিযানৰ এইটো জেড আপডেট জানিবৰ বাবে আপোনালোকে ই-পাঠশালা ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব।